নমস্কাৰ, সুপ্ৰভাত। এয়া গুড মৰ্ণিং 18 মই কৃপাঞ্চল ৰাজবংশী আৰু মাজত মাথো এটা দিন। অহা 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ। ইতিমধ্যে গৰ্ভগৃহত স্থাপন কৰা ৰামলালাৰ মূৰ্তিৰ চকুৰ ঢাকি ৰখা কাপোৰ দিয়া হৈছে। ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশুৰ ৰূপ। পদুম ফুলৰ ওপৰত ৰামলালাৰ মূৰ্তি স্থাপন কৰা হৈছে। আৰু এইখিনিতে উল্লেখ কৰিলে যে ৰামলালাৰ একাউণ্টেঞ্চিৰ এই প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব কোন কোন, সেই বিষয়ে আপোনাক জনাইছোঁ। আৰু সেয়া এটা অতিকৈ ভাল খবৰ আমি দৃশ্য দেখুৱাই গৈছোঁ, ৰাম মন্দিৰৰ ভিতৰ ভাগৰ এই দৃশ্য, লগতে ৰামলালাৰ সন্মুখত থকা, ৰামলালাৰ মুখত থকা সেই কাপোৰখন, হালধীয়া কাপোৰখন ইতিমধ্যে আঁতৰ কৰি দিয়া হৈছে। ৰাজহুৱা হৈছে ৰামলালাৰ প্ৰতিমূৰ্তিটো। অৱশ্যে 22 তাৰিখলৈকে সাধাৰণ ভক্তগণে দৰ্শন কৰিব নোৱাৰিব ৰাম মন্দিৰ। 23 তাৰিখৰ পৰা সকলোৰে বাবে মুকলি কৰি দিয়া হ'ব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা নিৰ্মাণ কৰিছে ভাস্কৰ্য শিল্পী, ইতিমধ্যে আমি আপোনাক দেখুৱাইছোঁ কোনে কোনে নিৰ্মাণ কৰিছে গ্ৰাফিকেলি। আৰু সেই ঐতিহাসিক ক্ষণৰ বাবে মাজত মাত্ৰ এটা দিন, এই বিশেষ দিনটোত কোন কোন উপস্থিত থাকিব, অসমৰো কাক কাক নিমন্ত্ৰণ জনোৱা হৈছে, আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰী তালুকদাৰ ইতিমধ্যে তাত উপস্থিত আছে। গীতাশ্ৰীয়েও আমাক পৰৱৰ্তী সময়ত দেখুৱাই যাব। দিনযোৰা আমি সেই দৃশ্য চাই যাবলৈ যত্নপৰ হৈ থাকিম। সমান্তৰালকৈ নেটৱৰ্ক 18ৰ 100গৰাকী সাংবাদিক থাকিব, বিভিন্ন কোণে কোণে সাংবাদিকসকল থাকিব, তেওঁলোকে দেখুৱাই যাব। আমি জনাবলৈ লৈছোঁ আপোনাক অতিথি হিচাপে কোন কোন আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী থাকিব, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত থাকিব, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল থাকিব, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু কেইবাগৰাকী বিশিষ্ট ব্যক্তি। আমি এই মুহূৰ্তত আপোনাক ৰামলালাক দেখুৱাইছোঁ। এয়া ৰামলালা, 5 বছৰীয়া শিশুৰ ৰূপ শ্ৰীৰামৰ ৰামলালা। আৰু এই মুহূৰ্তত ভক্তিৰে গদগদ হৈছে দেশৰ প্ৰতিগৰাকীৰ প্ৰাণ। ৰামজ্যোতি জ্বলাবলৈ ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে সকলোকে আহ্বান জনাইছে। 22 জানুৱাৰীৰ তাৰিখটো প্ৰত্যেকে একোগছি ৰাম জ্যোতি জ্বলাওক, মুখ্যমন্ত্ৰীৰো আহ্বান। ইতিমধ্যে বিভিন্ন প্ৰান্তত বাইক ৰেলী উলিওৱা হ'ব। অক্ষয় চাউল দি প্ৰত্যেককে ইতিমধ্যে নিমন্ত্ৰণ জনোৱা হৈছে। দেশৰ আৰু বিশ্বৰ 10 কোটি বিশেষ বিশেষ ব্যক্তিক নিমন্ত্ৰণ জনোৱা হৈছে এই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ দিনটোলৈ। 500 বছৰীয়া এক অপেক্ষা, আৰু তাৰ পাছত এই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। 84 ছেকেণ্ড হ'ব অতিকৈ গুৰুত্বপূৰ্ণ 22 জানুৱাৰীৰ সেই দিনটো। সেই 84 ছেকেণ্ডত অৰ্থাৎ 12:27ৰ পৰা 12:30ৰ সেইখিনি সময়ৰ ভিতৰতে ৰামলালাক প্ৰতিষ্ঠা কৰাৰ পাছত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰৰ। অভিজিত মুহূৰ্ত বুলি জনা যায় সেই সময়খিনিক, যিখিনি সময় ৰাম জন্ম পাইছিল। আৰু এই সময়খিনি 2026 চনলৈকে আকৌ নাহে, সেইবাবে সম্পূৰ্ণ চৌপাশ সম্পূৰ্ণ নহওঁতেই কেৱল গৰ্ভগৃহ সম্পূৰ্ণ হৈছে, লগতে চৌপাশৰ বিভিন্ন প্ৰান্তত কেইবাটাও আন আন মূৰ্তি তাত স্থাপন কৰা হ'ব, লগতে কেইবাটাও মন্দিৰ তাত কেইবাগৰাকীও মুনিৰ মন্দিৰ তাত প্ৰতিষ্ঠা কৰা হ'ব। তেনেক্ষেত্ৰত সম্পূৰ্ণ নহওঁতেই গৰ্ভগৃহ সম্পূৰ্ণ হৈছে, কেৱল চৌহদ সম্পূৰ্ণ নহওঁতেই প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। কাৰণ এই মুহূৰ্ত আগন্তুক 2 বছৰলৈ আৰু নাহে, 2026 চনলৈ নহ'লে অপেক্ষা কৰিব লাগিব। সেইবাবে 22 জানুৱাৰী দিনটোক নিৰ্ধাৰিত কৰা হৈছে, 22 জানুৱাৰী দিনটো বিশেষ বুলি ধাৰ্য কৰা হৈছে। আৰু সেইখিনি অভিজিত মুহূৰ্ত বুলি জনা গৈছে, যিখিনি সময়ত ৰাম জন্ম পাইছিল। আৰু ইয়াতকৈ ভাল সময় আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে হ'বই নোৱাৰে। আৰু সেই বিশেষ দিনটোত ৰাজ্য চৰকাৰে কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বা ৰাজ্য চৰকাৰে কি কি পদক্ষেপ লৈছে আমি জনাইছোঁ আপোনাক। অৰ্ধচুটিৰ কথা, অৰ্ধচুটিক লৈ আঢ়ৈ বজাৰলৈকে বন্ধ থাকিব, সেই আটাইখিনি খবৰ আমি আপোনাক একাধিক্ৰমে জনাই যাম। লগতে অন্য ৰাজ্যত কেনেধৰণে ইয়াক পালিত কৰা হৈছে, কি কি সিদ্ধান্ত গ্ৰহণ কৰিছে, একেধাৰে দেশে কেনেধৰণে আয়োজন কৰিছে, আটাইখিনি আপোনাক আজি জনাই যাবলৈ যত্নপৰ হৈ থাকিম।
বহু প্রতীক্ষিত অযোধ্যার এই রাম মন্দিরটো যেহেতু মুকলি করা হব রামলালার প্রাণ প্রতিষ্ঠার প্রাক্ষণত এনেকৈ রামময় হৈছে সমগ্র দেশ সোমবারে অসমৰ প্ৰতিটো মন্দিৰত আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচী প্ৰতি ঘৰতে বন্তি জ্বলিব প্ৰত্যেকেই ৰাম জ্যোতি জ্বলাব আমি জানকী মন্দিৰত দেখুৱাইছোঁ এক লাখ বন্তি প্ৰজ্বলনৰ বাবে ইতিমধ্যে মংগলদৈৰ জানকী মন্দিৰ সাজু হৈছে তেনেধৰণে বিভিন্ন প্ৰান্তত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ প্ৰস্তুতি অব্যাহত আছে আমি পোনপটে সম্প্ৰচাৰৰ দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত এয়া চাওক ৰাম মন্দিৰৰ চৌপাশৰ দৃশ্য এতিয়াও জুটি আছে অহৰ্নিশে কাম কৰাত ব্ৰতী হৈ আছে কিন্তু সম্পূৰ্ণ এতিয়ালৈকে হোৱা নাই চৌপাশ সম্পূৰ্ণ হোৱা নাই গৰ্ভগৃহ আৰু প্ৰায়খিনি সম্পূৰ্ণ হৈছে এয়া নিশাৰ দৃশ্য আপোনাক দেখুৱাইছোঁ আৰু তাত থকা ভক্তপ্ৰাণ ৰাইজৰ মাজত এই আনন্দ উৎসাহ আৰতিৰ সেই দৃশ্য এইসমূহ দৃশ্যই মোহিত কৰিছে এইসমূহ দৃশ্যই আহ্বান জনাইছে আহক ৰাম জনমভূমি অযোধ্যালৈ য'ত প্ৰতিষ্ঠা হৈছে ৰামলালা প্ৰতিষ্ঠা হ'ব কিছু সময়ৰ পাছত কেইটামান ক্ষণৰ পাছত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ পূৰ্বে অমৃত মহোৎসৱ লেজাৰ শ্ব' আয়োজন কৰা হৈছে যি আমি আপোনাক দেখুৱাম অযোধ্যাৰ ৰাম মন্দিৰত নিশা আকৰ্ষণীয় এয়া লেজাৰ শ্ব'ৰ আয়োজন কৰা হৈছে এই দৃশ্য চাওক প্ৰতিটো মুহূৰ্তত সুন্দৰ পৰিৱেশে বিৰাজ কৰা এইখন অযোধ্যা লেজাৰ শ্ব' চাবলৈ অগণন দৰ্শকে ভিৰ কৰা পৰিলক্ষিত হৈছে এই লেজাৰ শ্ব' অগণন ভক্তক তাত আঁকোৱালি ল'ব লাগিব অযোধ্যাই নিজৰ কৰি ল'ব তাৰ বাবে প্ৰস্তুতি সকলোফালে চলিছে কোন কেনেকৈ যাব বহু ভি আই পিয়ে নিজৰ নিজৰ জেট ফাইটাৰ লৈ আহিব বা এৰোপ্লেন লৈ আহিব সেইসমূহ ক'ত ৰাখিব তাৰ বাবেও পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে ওচৰে পাজৰে ইটিঅ' বাহন কিছুমান দিয়া হৈছে লগতে ইয়াৰ ৰাম আমি দেখুৱাইছোঁ লেজাৰ শ্ব' ইয়াৰ প্ৰাপ্তবয়স্ক ৰাম আমি দেখুৱাইছোঁ আৰু ৰামলালাক প্ৰতিষ্ঠা কৰা হৈছে সেয়াও ইতিমধ্যে আঁতৰাই দিয়া হৈছে চকুত যি হালধীয়া কাপোৰ মাৰি থোৱা হৈছে ৰাজহুৱা কৰা হৈছে আৰু প্ৰত্যেকে দৰ্শন কৰিছে দূৰৰ পৰাই সেৱা আগবঢ়াইছে অসমৰ 29গৰাকীকৈ বিশেষ ব্যক্তিক আমন্ত্ৰণ জনোৱা হৈছে সত্ৰাধিকাৰসকল তাৰ ভিতৰত আছে সমান্তৰালকৈ ৰাজ্যৰ গৌৰৱ হিমা দাস লাভলীনা বৰগোহাঁই তেওঁলোককো আমন্ত্ৰণ জনোৱা হৈছে বিশিষ্ট দিনটোত লগতে সেই আমন্ত্ৰণ আমিও লাভ কৰিছিলোঁ আমাৰো অতিৰিক্ত সাংবাদিক ইতিমধ্যে গৈছে প্ৰতিনিধি হিচাপে আৰু এনেধৰণে প্ৰতিগৰাকী আমন্ত্ৰণ লাভ কৰিছে আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট ব্যস্ততাৰ মাজতো তেখেতে ইতিমধ্যে মন্তব্য কৰিছে দেশবাসীক কি আহ্বান জনাইছে বিশ্ববাসীক কি আহ্বান জনাইছে যোগী আদিত্যনাথে আমি ভাষ্য আগবঢ়াম रामलला के प्राण प्रतिष्ठा समारोह आदरणीय प्रधानमंत्री जी के कर कमलों से 22 जनवरी को संपन्न होना है स्वाभाविक रूप से संपूर्ण अयोध्या धाम और पूरे उत्तर प्रदेश और देश में उत्साह का माहौल है स्थानीय स्तर पर प्रशासन ने और प्रदेश सरकार के मंत्रियों ने पहले से ही यहां पर सारी व्यवस्थाओं को ट्रैफिक का है सुरक्षा का है और अन्य सभी प्रकार की व्यवस्था को बेहतर तालमेल से आगे बढ़ा करके 22 जनवरी के इस ऐतिहासिक पल के कार्यक्रम को पूरी भव्यता के साथ पूरी दिव्यता के साथ सुरक्षित और सुव्यवस्थित तरीके से संपन्न करने के लिए अपनी तैयारियां लगभग पूरी कर ली हैं अंतिम चरणों में सारी कार्रवाई उनकी चल रही है और युद्ध स्तर पर इसे हम समयबद्ध तरीके से आगे बढ़ा देंगे আৰু সেয়া মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ মন্তব্য আমি আগবঢ়ালোঁ ভাষ্য আমি আগবঢ়ালোঁ আৰু দিনৰ ভাগৰ এই দৃশ্য দেখুৱাইছোঁ যুদ্ধকালীন তৎপৰতা তেওঁলোকৰ মাজত এতিয়াও অব্যাহত আছে তেওঁলোকে কাম কৰি ভাগৰা নাই তেওঁলোকে কৈছে দিনে ৰাতি আমি কাম কৰিছোঁ কিন্তু আমি ভাগৰি পৰা নাই আমাৰ ভাগৰ লগা নাই আৰু উত্তৰ প্ৰদেশৰ এয়া দৃশ্য আপোনাক দেখুৱাইছোঁ কি ৰাম ভগৱান কা প্ৰতিষ্ঠা ফিৰ দুবাৰা হ'বলৈ
तो इसलिए हम सबको बहुत खुश है। भजन ऐसा कुछ सुना सकते हैं? मेरे कुटिया के भाग आज जाग जाएंगे, राम आएंगे। ओ मेरे कुटिया के भाग आज जाग जाएंगे, राम आएंगे। ओ राम आएंगे आएंगे राम आएंगे, ओ राम आएंगे तो अंगना सजाऊंगा। ओ दीप जला के दिवाली मैं मनाऊंगा। आत्मिक आनंदित प्रफुल्लित, सबसे खास बात विरासत को संजोते हुए विकास को बढ़ाते हुए ये जो एक पैलर उन्होंने एक उन्होंने लॉजी इन्होंने तैयार की है विरासत को सजोते हुए और विकास के साथ जो इन्होंने इन्होंने पूरे अयोध्या जो उपेक्षित अयोध्या थी जिसको उन्होंने ऐसा बना दिया कि अब हर तरह का केंद्र हमारा अयोध्या बनने जा रहा है, जिसकी वजह से हम गर्व से कह सकते हैं हम अयोध्यावासी हैं। रामलालार प्राण प्रतिष्ठाक लय उखल माखल अयोध्या। अयोध्यार आकाशत निउज एटिनर पुष्पक विमान, पुष्पक विमानत आছে নিউজ এইটিনের জ্যেষ্ঠ সাংবাদিক আনন্দ নরসিংহন। ইতিহাস বন রা হ্যাঁ আর এস ইতিহাস কে সাক্ষী হ্যাঁ হম আর আপ সভি সভি কো নমস্কার, মৈ হুঁ পূজা আর মেরে সাথ হ্যায় মেরে সহযোগী আনন্দ নরসিংহন। আপ সবকো নমস্কার আর আপকো দিখাতে হ্যায় এক বহুত খাস দৃশ্য। ইয়ে দেখিয়ে ও দূর দেখ রহে হ্যায় ও ভব্য রাম মন্দির দিব্য, रात में कितना सुंदर दिखता है और पूर्णिमा की रात में ये मंदिर जब बन जाएगा तो कितना सुंदर दिखेगा। जब ये मंदिर अपने पूर्ण रूप में साकार होगा तब देखिए ऐसा ही दिखेगा राम मंदिर। अभी तो प्रभु राम का मंदिर अपने निर्माण अवस्था में है लेकिन ये जल्द पूरा हो जाएगा। हम उसे आपको पूर्ण स्वरूप में और पूर्ण रूप में दिखाने की कोशिश कर रहे हैं। यही हम टेक्नोलॉजी का प्रयोग कर रहे हैं और हम उसे जहां से देख रहे हैं वो जगह श्री अयोध्या में ही है, उससे थोड़ी दूर है। इस जगह का नाम मणि पर्वत है। जी हाँ, मैं और पूजा इस वक्त अयोध्या में मौजूद मणि पर्वत पर हैं। पूजा, इस जगह की भी खासियत है, बहुत सारी मान्यताएं भी हैं। और देखिए ये जो आप देख पा रहे हैं ये सब कुछ टेक्नोलॉजी की मदद से संभव हो पाया आनंद। और टीवी के इतिहास में हम आपको अयोध्या का ये जो दुर्लभ दर्शन कराने जा रहे हैं इसे हमारी टीम ने बहुत मेहनत से तैयार किया है आपको दिखाने के लिए कि आखिर अयोध्या नगरी दिखती कैसी है। जी हाँ, अयोध्या नगरी तो दिखाएंगे लेकिन जहाँ हम खड़े हैं उसकी भी तो मान्यताएं और खासियत बता दें। इतिहास क्या कहता है इस जगह के बारे में, मणि पर्वत के बारे में कई सारी मान्यता है। यही माता सीता और प्रभु राम झूला झूला करते थे और कहते हैं कि यह पर्वत माता सीता के पिता राजा जनक की मणियों से बना है इसलिए इसका नाम मणि पर्वत पड़ा है। लेकिन हनुमान जी से भी जुड़ी एक कथा है इसके बारे में। बिल्कुल, मान्यता तो यह है कि हनुमान जी जब लक्ष्मण के लिए संजीवनी बूटी की पहाड़ लेकर जा रहे थे तो उसी का एक टुकड़ा यहाँ पर गिरा और यही वो पर्वत का टुकड़ा है जहाँ हम खड़े हैं जिसे हम मणि पर्वत कह रहे हैं। लेकिन साथ ही दर्शकों को हम ये भी बता दें आनंद की असली अयोध्या यात्रा तो अभी बाकी है क्योंकि टीवी के इतिहास में आज आप पहली बार अयोध्या धाम के दर्शन करने वाले हैं और ये यात्रा आपको कराएंगे मेरे सहयोगी। कैसे करेंगे ये यात्रा ये आपको वही बताएंगे। जी हाँ, इसके लिए एक खास विमान के को हम यहाँ बुलाने वाले हैं और मैं कोई जोर से आवाज नहीं देने वाला, आह्वान नहीं करने वाला, बस यहाँ देखूंगा और वो देखिए दूर ये तो किसी पंछी की तरह है। जी हाँ, पंख तो पंछी की तरह है लेकिन ये पंछी नहीं है, ये खास विमान है जिसको हम लघु पुष्पक विमान कहते हैं। ये धीरे धीरे उड़ान भरते हुए आराम से टच डाउन करेगा। आना भाई, धीरे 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 धीरे, देखिए कितना सुंदर दिख रहा है। पौराणिक कथाओं में जो राम जी जिसमें अयोध्या में आए थे वो पुष्पक विमान तो बहुत विशाल काय था, ये थोड़ा लघु पुष्पक विमान है, छोटा मॉडल हमने बनाया है लेकिन सुंदर बहुत है। सुंदर भी बहुत है और इसकी खासियत भी है। अभी देखिए खुल गया, देखिए अब आप बताइए कैसे खुला, यहां तो कोई कंट्रोल नहीं है। पौराणिक कथाओं में कहा जाता है कि पुष्पक विमान चालक के मन से जुड़ा होता था, तो रावण के मन से, प्रभु श्री राम के मन से जुड़ा हुआ था। यहां ये लघु पुष्पक विमान मेरे मन की ट्यूनिंग से है। अब देखिए ये क्या करेगा। अरे इसके द्वार तो बंद हो गए और द्वार बंद हो गए हैं, लघु पुष्पक विमान में आनंद सवार हैं तो जाहिर तौर पर आपको कहीं तो लेकर वो जाएंगे और इसीलिए हम कह रहे हैं कि अयोध्या दर्शन अभी बाकी है और ये दर्शन आपको आनंद करवाएंगे। कैसी दिखती है अयोध्या नगरी ये आपको आनंद बताएंगे। लेकिन आनंद कहां जा रहे हैं आप इस वक्त? कहां जा रहा हूं मैं तो आपको दिखाऊंगा, पहले तो देखिए कैसे मैं जाऊंगा। यहीं से जा रहा हूं, थोड़ी देर में फिर आपसे मिलता हूं, अभी के लिए तो धीरे धीरे धीरे। तो ये
लघु पुष्पक विमान के द्वार बंद हो चुके हैं, आनंद इसमें सवार हैं और ये उड़ान भर दी है उन्होंने। अब आपको बता दें कि आपको अयोध्या दर्शन कराएंगे, अयोध्या नगरी कैसी दिखती है ये बताएंगे, साथ ही रामलला का वो मंदिर जिसके लिए बरसों इंतजार किया गया है उसके बारे में वो आपको बताएंगे तस्वीरों के जरिए। लेकिन जरा डिटेल में भी आपको ग्राफिक्स के जरिए बता दूं कि आखिर इस मंदिर की खासियत क्या है। देखिए यहाँ पर 3 फ्लोर और 5 डोम यानी गुंबद बनाए गए हैं, 360 पिलर्स यानी कि स्तंभ इस मंदिर के अंदर हैं। कुल पिलर्स की संख्या आप देखिए और जो ऊंचाई है 161 फीट इस मंदिर की ऊंचाई है। इसके साथ ही अगर हम लंबाई की बात करें तो 360 फीट इसकी लंबाई है। चौड़ाई की भी बात करते हैं उसका भी डेटा हम आपको दे दें, 235 फीट इसकी चौड़ाई है। साथ ही जानकारी यह भी है इस मंदिर के बारे में कि यहां पर 5 पवेलियंस बनाए गए हैं, 12 गेट यानी कि द्वार इसके अंदर बनाए गए हैं जहां से प्रवेश कर सकते हैं। 57.4 एकड़ इस मंदिर कॉम्प्लेक्स का एरिया है और 3 साल के अंदर यह कंस्ट्रक्शन यानी निर्माण किया गया है। अभी कुछ हिस्सा और बनना इसका जरूर बाकी है। तो ये जानकारी हमने आपको दी, 3 फ्लोर का यह मंदिर, 5 गुंबद इसके अंदर। जब पूरी से तैयार हो जाएगा तो कुछ ऐसा ये मंदिर दिखाई देगा। लेकिन जैसा कि हमने आपसे कहा था कि हम आपको अयोध्या दर्शन कराएंगे, अयोध्या दर्शन के लिए सीधे आपको आनंद के पास लिए चलते हैं। आनंद इस वक्त कहाँ पहुंचे आप? जी हाँ, इस वक्त मैं श्री अयोध्या जी के ऊपर हूँ, उड़ रहा हूँ लघु पुष्पक में। और देखिए शाम में सरयू तट पर बनी ये राम की पौड़ी कितनी सुंदर हो जाती है, भव्यता आ जाती है इस रोशनी की चकाचौंध की वजह से, लाइट्स की चकाचौंध की वजह से। श्रद्धालुओं के लिए यहाँ स्नान करना एक अलग ही आनंद है। कहा जाता है कि प्रभु राम इसी रास्ते से चलकर पवित्र सरयू में स्नान करने आते थे। राम की पौड़ी को लेकर एक पौराणिक कथा भी बहुत प्रचलित है। कहा जाता है कि एक बार जब लक्ष्मण जी ने सभी तीर्थों में दर्शन करने का मन बनाया तो श्री राम ने अयोध्या में सरयू किनारे तट पर खड़े होकर कहा कि जो व्यक्ति सूर्योदय से पूर्व इस स्थल पर सरयू में स्नान करेगा उसे समस्त तीर्थ में दर्शन करने के समान पुण्य प्राप्त होगा। श्रद्धालु इसी आज से यहाँ शुभ मुहूर्त में स्नान करने आते हैं कि उन्हें भी लक्ष्मण के समान पुण्य की प्राप्ति हो। तो अगर अयोध्या धाम आए तो राम की पौड़ी जरूर आए। और यहाँ एक लाइट शो होता है, साउंड एंड लाइट शो, रामायण की कथा का, बहुत भव्य है, बहुत सुंदर है, अवश्य आइएगा। 22 জানুয়ারীত অযোধ্যাত রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা আৰু প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ৰাজস্থান চৰকাৰে বিশেষ নিৰ্দেশনা জাৰি কৰিছে। আমি আগবঢ়াব বিচাৰিম আপোনাক, 22 জানুৱাৰীত মাছ মাংসৰ দোকান বন্ধ কৰিব লাগিব, সকলো কচাইখানা বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে ৰাজস্থান চৰকাৰৰ দ্বাৰা। আমি জনাইছোঁ সেই ব্ৰেকিং নিউজ আপোনাক আকৌ এবাৰ যে সকলো ধৰণৰ কচাইখানা সেই 22 জানুৱাৰীৰ দিনটো বিশেষকৈ বন্ধ ৰাখিব লাগিব, বন্ধ ৰখাৰ নিৰ্দেশ দিছে ৰাজস্থান চৰকাৰে। ৰাজস্থান ৰাজ্য চৰকাৰে এই ঘোষণা কৰিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই বিশেষ দিনটোত ৰাজস্থান চৰকাৰৰ বিশেষ নিৰ্দেশনা। আমি জনাইছোঁ আপোনাক যে মাছ মাংসৰ দোকান বন্ধ কৰিব লাগিব 22 জানুৱাৰীৰ দিনটো, সকলো কচাইখানা বন্ধ ৰাখিব লাগিব। সেয়া ৰাজস্থান চৰকাৰৰ নিৰ্দেশনা। অসম চৰকাৰে কি কি নিৰ্দেশনা দিছে পৰৱৰ্তী সময়ত আপোনাক জনাই যাম আৰু এই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰতিটো আপডেটছ আপোনাক দি যাম। এটা বিৰতি লৈছোঁ। আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ এনেকৈ অব্যাহত আছে সকলোৰে মাজত আনন্দময় পৰিৱেশ। যিহেতু ক্ষণ খুব কম আৰু সেই 84 ছেকেণ্ডৰ বিশেষ ক্ষণটোৰ বাবে সকলো সাজু হৈ আছে, সকলোৰে মাজত আনন্দ উল্লাস বিৰাজ কৰা দেখা গৈছে। আৰু বিভিন্ন প্ৰান্তৰ পৰা দেশৰ আমি ভাষ্য আগবঢ়াব বিচাৰিছোঁ, কোনে কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে একাধাৰে আগবঢ়াইছোঁ। और इस राम मंदिर से पूरे विश्व का कल्याण होगा, हमारा भी कल्याण होगा, आप सब जन का कल्याण होगा। इसलिए इस आंदोलन के बाद 47 में जब भारत आजाद हुआ तो अभी तक हम लोग आजादी का अनुभव नहीं कर पा रहे थे, लेकिन अभी जो श्री राम जन्मभूमि न्यास तीर्थ क्षेत्र ट्रस्ट में जो चंपत राय जी ने जो अपना बलिदान देकर, सिंगल जी ने बलिदान देकर और अन्य संतों ने बलिदान देकर जो इस राम मंदिर की रक्षा की और बलिदान देकर अपने ये सुदृढ़ कामना मन में रख कर
कि हम जब तक जिएंगे तब तक राम के लिए जिएंगे, मरेंगे तो राम जी के लिए मरेंगे, ऐसा कहकर के उन्होंने संबोधन किया था। आज वह दिन हम लोगों का सुदृढ़ हो रहा है और हम लोग इस से अनुभव कर रहे हैं। और आप मीडिया वालों को भी मैं बहुत साधुवाद और धन्यवाद देता हूं कि आप मीडिया के द्वारा पूरे विश्व में आप अपनी बात को रखते हैं, चैनल द्वारा प्रसारित करते हैं और हम लोग काफी आप लोगों से खुश है। उत्तर प्रदेश मुख्यमंत्री सरकार से, माननीय मुख्यमंत्री मोदी जी प्रधानमंत्री से और आप सभी मीडिया वालों से और हमारे उत्तर प्रदेश के और अन्य अन्य जो छत्तीसगढ़ अन्य जो भी इस भारत वर्ष के जो भी प्रशासनिक अधिकारी है उन लोगों को भी इसमें बहुत बड़ी भूमिका है जो रात दिन 24 घंटे ड्यूटी कर करके इस राम जन्मभूमि का रक्षा किए। उन लोगों को भी मैं चंदन वंदन अभिनंदन करता हूं और आप समस्त भारतवासियों को मैं चंदन वंदन अभिनंदन करता हूं। बोलिए जय सियाराम, जय सियाराम। আর এনেধরণে আনন্দই বিরাজ করা দেখা গেছে। সমান্তরালক আমি এটা ব্যান্ড আপনার দেখাইছো। এই ব্যান্ড পার্টিটো 22 জানুয়ারিত গাবর গ্রামর গুণগান। ইতিমধ্যে অনুশীলনত ব্যস্ত হয়েছে এই ব্যান্ড পার্টি সব। আমি এক্সক্লুসিভলি কেটে আপনার দেখাইছো 22 জানুয়ারির দিন এই ব্যান্ড পার্টিটো পরিবেশন করব। রামর গুণগান গাব বিশেষভাবে আমন্ত্রিত আর এয়া অনুশীলনত ব্যস্ত তেওঁলোক। আৰু তেওঁলোকৰ অনুশীলনৰ সবিস্তাৰ আমাক জনাব আমাৰ সতীৰ্থ সাংবাদিকে। আমি আগবঢ়াম সেই বিশেষ প্ৰতিবেদন। 22 जनवरी प्राण प्रतिष्ठा के कार्यक्रम के लिए उत्तर प्रदेश पुलिस ने विशेष इंतजाम किया है और विशेष बैंड का इंतजाम किया है और वो विशेष बैंड इस वक्त हम आपको दिखाने जा रहे हैं। भक्ति पथ पर ही यह विशेष बैंड बजाया जाएगा, यहीं से भक्ति पथ की शुरुआत होती है और ये हनुमान चालीसा का बैंड आप अगर गौर से सुने तो हनुमान चालीसा का बैंड यहाँ पर है। जरा इनकी आवाज आप सुनिए, इनकी म्यूजिक को आप सुनिए। उत्तर प्रदेश पुलिस की ये विशेष इंतजाम है, विशेष व्यवस्था है और प्राण प्रतिष्ठा कार्यक्रम में जो लोग शामिल होने के लिए आएंगे, जो वीवीआईपी गेस्ट होंगे, वो इस बैंड का लुत्फ उठा पाएंगे 22 जनवरी प्राण प्रतिष्ठा के कार्यक्रम में। आप देख पा रहे हैं यहाँ पे আর সেই পরিবেশ আমি দেখাই থাকিম সমান্তরালক আমি কথা পাতিম। যেহেতু গীতাশ্রী তাত উপস্থিত আছে, সতীর্থ সাংবাদিকগী অযোধ্যাত উপস্থিত আছে, কালি রাতেরপরাই আমাক দৃশ্যসমূহ দেখাই গেছে। আমি গীতাশ্রীর সঙ্গে সংযুক্ত হয়েছো এই মুহূর্তে। গীতাশ্রী সুপ্রভাত, অযোধ্যার পরিবেশের বিষয়েও জানিম, এতিয়া এই মুহূর্তে আপনি কত উপস্থিত আছে সবিস্তারে আপনারপরা জানি বিচারিম গীতাশ্রী। হয় সুপ্রভাত কৃপাঞ্জল আর আমার দর্শককে সুপ্রভাত। সুপ্রভাত অযোধ্যারপরা রাম জন্মভূমি অযোধ্যারপরা। আর এইফালে আপনি নিশ্চয়কই এই পথ এই মুহূর্তত কিছু খালি, কিন্তু যেহেতু পুয়া যথেষ্ট শীত, ইয়ার কুঁয়লিরে আবরা একটা পরিবেশ আছে, কিন্তু তার মাজতে বিশেষ কিছু বাস ইয়াত চলাচল করে আছে। সেই বাসসমূহ ইয়াত বিশেষকৈ এই পথেরে গৈছে, দর্শনার্থী গৈছে বাসত উঠি বা লগতে ইয়াত যিসকল লোক ইয়াত আহিছে তেওঁলোক এগারী দুগারীক পদব্রজে আগবাড়িছে, খোজকাঢ়ি তেওঁলোক আগবাড়িছে। আর অকনমান ইয়ারে এই পথ চার ডেকোরেশন অকনমান দেখাবলে আমি যত্ন করে আছো। পথর দুয়ো কাষে যি ধরনের আপনি দেখিছে যি লাইটর পোস্ট সমূহ
সেই পোষ্টসমূহ খুব অকণমান বেলেগ ধৰণে সজাই তোলা হৈছে আৰু এই পথছোৱাৰে কিছু দূৰ আগবাঢ়ি গৈ সেই বিশেষ স্থান পায় সেই লতা মংগেশকৰ চক পায় যি চকত আজিকালি এইকেইটা দিনত যথেষ্ট ভিৰ হৈ আছে যথেষ্ট ভিৰ তাত সন্ধিয়া হোৱাৰ লগালগ তাত বন্তি প্ৰজ্বলন কৰা হয় আৰু সন্ধিয়া হোৱাৰ লগালগ তাত আৰু দেখা যায় যথেষ্ট লোকৰ সমাগম তাত বিনা এখন আছে আৰু সেই বিনাৰে পাৰ হৈ যদি অকণমান যদি সেই চকৰ অকণমান আগবাঢ়ি যায় তাতেই ৰাম মন্দিৰ আৰু এই পথছোৱাৰে আমি আগবাঢ়িবলৈ অকণমান যত্ন কৰি আছো আৰু সেই যি ৰাম মন্দিৰৰ পৰিৱেশ সেই পৰিৱেশ একেবাৰে সুকীয়া হৈ ইয়াত এক প্ৰকাৰ ৰাজপথৰ কাষে কাষে মেলা সদৃশ এটা পৰিৱেশ চাৰিওফালে ৰাম নামৰ পতাকা ৰামৰ কথা যদি শুনি আছে মোৰ পিছফালে কিছু শব্দ দূৰৰ পৰা ভাহি আহিছে এই ধৰণে ভজন কীৰ্তন ইয়াত পুৱাৰ ভাগৰে পৰা চলি আহিছে পুৱা যথেষ্ট ঠাণ্ডা কিন্তু এই হিতকো নেওচি কোনো ব্যক্তিয়ে খালী ভৰিয়ে হয়তো তেওঁলোকে ৰাম মন্দিৰলৈকে আগবাঢ়িছে তেওঁলোকে এই পৰিৱেশৰ মাজত নিজকে বিলীন কৰিবলৈ বিচাৰিছে কৃপাঞ্জল আৰু সঁচাকৈ অভূতপূৰ্ব এটা পৰিৱেশ ইয়াত উপস্থিত আহি আচলতে যি ধৰণে মই কল্পনা কৰি আছিলো যে এনেকুৱা হয়তো আয়োজন হৈছে তেনেকুৱা হয়তো আয়োজন হৈছে মই এই মুহূৰ্তত আমাৰ দৰ্শকক কম যে সেই আয়োজন ইয়াতকৈ মই অন্তত মই ভবাতকৈ বহু গুণে বেছি আৰু ইয়াত আপোনাৰ সেই অনুভৱখিনি দেখাই যাম কিন্তু লগতে সমান্তৰালকৈ আপুনি যিহেতু কৈছে যে বীণাখনৰ কথা লতা মংগেশকৰ চকৰ কথা কৈছে আমি আনফালে দৰ্শকক সেইটো লাইভ ভিজুৱেল দেখুৱাই আছো এইখনেই হৈছে লতা মংগেশকৰ চক সেয়া লাইভ ভিজুৱেল আমি দেখুৱাইছো তাত দৰ্শকে ভিৰ কৰিছে তেওঁলোকে ওচৰৰ পৰা চাই আছে যিটো কথা আমাক গীতাশ্ৰীয়ে কৈ আছে লগতে গীতাশ্ৰীয়ে কৈছে যথেষ্ট ঠাণ্ডা ৰাতিপুৱাৰ সময়খিনি যথেষ্ট ঠাণ্ডা আৰু গুৱাহাটীৰ দৰেই পৰিৱেশ হৈছে যিহেতু গুৱাহাটীতো 9 ডিগ্ৰী চেলচিয়াছলৈকে এইবাৰ তাপমাত্ৰা হ্ৰাস পাইছে গতিকে তেনে এক পৰিৱেশেই তাতে হয়তো বিৰাজ কৰিছে ভিজিবিলিটিৰ ক্ষেত্ৰতো আমি দেখিছোঁ এতিয়ালৈকে ভিজিবিলিটি হয়তো 500 মিটাৰ্চমান হ'ব গীতাশ্ৰীয়ে সেই পৰিৱেশ দেখুৱাই আছে গীতাশ্ৰী আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি অনুভৱৰ কথা কৈ আছিল সমান্তৰালকৈ আমি দেখিয়ে অনুমান কৰিব পাৰিছোঁ কিমান ভাল লাগিছে চাৰিওফালে ৰাম নাম ধ্বনি লগতে পতাকা আপুনি দেখুৱাইছে পৰিৱেশ ইমান স্বচ্ছ আপোনাৰ ওচৰলৈ আহিছোঁ সেই অনুভৱৰ কথাৰে পৰিৱেশ স্বচ্ছ কৃপাঞ্জল সেয়া কথা আমি ক'বই লাগিব পৰিৱেশ ইয়াত পথ একেবাৰে মসৃণ পথ চাফ চিকুণ পথ আৰু ইয়াত কোনো তাত ক'তো একো তেনেকুৱা ধৰণৰ আৱৰ্জনা ইয়াত পৰি থকা নাই সেয়া এটা কথা এই যি আমি পোষ্টসমূহ দেখুৱাইছোঁ ফুলেৰে সজোৱা হৈছে ৰামৰ শ্ৰীৰামৰ ৰামচন্দ্ৰৰ কাটআউটসমূহ এই ধৰণে লগোৱা হৈছে আৰু পথৰ আনপাৰে যদি আমি আপোনালোকক দেখুৱাওঁ সেয়া চাওক ডাঙৰ ডাঙৰ পষ্টাৰিং ডাঙৰ ডাঙৰ বেনাৰিং আৰু তাত ৰামৰ এই যি ভজন কীৰ্তন এয়া অহৰহ চলি আছে অহৰহ এটা এই ধৰণৰ পৰিৱেশ এটা বিৰাজমান অযোধ্যাৰ সমগ্ৰ পৰিৱেশ আপুনি দেখুৱাব প্ৰভাসে দেখুৱাব প্ৰভাস কেমেৰা পাৰ্চন তেওঁ আছে তেওঁ সকলো দেখুৱাই যাব কিন্তু এই মুহূৰ্তত আমি আপোনাক বিদায় দিব লাগিব কাৰণ আমি বুলেটিন সামৰিবলৈ হৈছে গীতাশ্ৰী আপোনাক ধন্যবাদ জনাইছো পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম बोलो सियावर रामचंद्र की राम मंदिर समग्र परिवेश अपना देखा जाए परवर्ती समय से मुहूर्त विदाय लोसो गुड मॉर्निंग 18 नॉर्थ।